নমস্কাৰ সবিশেষলৈ মই প্ৰাঞ্জল ফুকনে আপোনালোকক স্বাগতম জনাইছোঁ আজি আমাৰ আলোচনাৰ বিষয় হৈছে ৰতন টাটা কালি ৰতন টাটা আহিছিল ডিব্ৰুগড়লৈ প্ৰধানমন্ত্ৰীৰ লগত আহিছিল আৰু অসমত ৰতন টাটা ইতিমধ্যে 7খন কেঞ্চাৰৰ চিকিৎসালয়ৰ কালি প্ৰধানমন্ত্ৰী আধাৰশিলা স্থাপন কৰিলে আৰু 7খন উদ্বোধন কৰিলে সামগ্ৰিকভাৱে এই যিটো আঁচনি যিটো চেইন কেঞ্চাৰ হস্পিটেলৰ অসমত আৰু তাৰ এইটো সামগ্ৰিকভাৱে টাটা গ্ৰুপে আগবঢ়াইছে সম্পূৰ্ণ কৃতিত্ব ৰতন টাটাই পাইছে এটা কথা হৈছে যে তাৰ পৰৱৰ্তী সময়ত আজি সামাজিক মাধ্যমত এনে ধৰণে ৰতন টাটাক ভূয়সী প্ৰশংসা কৰিছিল অসমৰ বিভিন্ন লোকসকলে বিভিন্ন শ্ৰেণীৰ লোকে যুৱ প্ৰজন্মৰ পৰা আৰম্ভ কৰি সকলো শ্ৰেণীৰ লোকে ৰতন টাটাক ভূয়সী প্ৰশংসা কৰিলে তাৰ আৰুতো আন বহু কথা আছে কাৰণ বহুতে পঢ়িছে বা শুনিছে যে ৰতন টাটাৰ তেওঁৰ জীৱনশৈলী তেওঁ কি ধৰণৰ আগবাঢ়ি যায় কি ধৰণে কাম কৰে এইসমূহ শুনিও এইগৰাকী ভাৰতৰ অগ্ৰণী শ্ৰদ্ধেয় উদ্যোগপতিৰ প্ৰতি অসমৰ জনসাধাৰণ আগ্ৰহী হৈ পৰিছিল আৰু শেহতীয়াকৈ এনেদৰে সমগ্ৰ অসমত যি এক ঢৌৰ সৃষ্টি হৈছে ৰতন টাটাক লৈ পেলাই সেই ঢৌৱে সকলোকে চুই গৈছে সেয়েহে আজি আমি সবিশেষৰ বিষয় লৈছোঁ ৰতন টাটা আৰু আমি আজি যি ধৰণে আলোচনা কৰিম প্ৰথম কথা হৈছে ৰতন টাটাক ব্যক্তিগৰাকীক সেইগৰাকী অসমৰ অতি সন্মানীয় উদ্যোগপতিক কেনেদৰে জানে হয়তো কেইজনমান মানুহে কেইজন ব্যক্তিয়ে তেখেতক বহু ওচৰৰ পৰা পাইছে সেয়েহে তেওঁলোকৰ ব্যক্তিগত অভিজ্ঞতা ৰতন টাটাৰ বিভিন্ন দিশ তেওঁ কাম কৰাৰ পদ্ধতি তেওঁ এই চিম্পলিচিটিটো কিয় বিভিন্ন ধৰণৰ কথা আমি আলোচনা কৰিম ইয়াৰ লগতে আমি আলোচনা কৰিম যে টাটা গ্ৰুপৰ ব্ৰেণ্ড ভেলু কিয় আজি হাই হৈ আছে আমি চিনাকি কৰি দিছোঁ প্ৰথমতেই ষ্টুডিঅ'লৈ আমি আমন্ত্ৰণ কৰি আনিছোঁ টাটা টিৰ প্ৰাক্তন উচ্চপদস্থ বিষয়া বলিন বৰদলৈ সকলোৰে চিনাকি আমাৰ লগত মুম্বাইৰ পৰা লাইভত থাকিব বিশিষ্ট ব্যৱসায়ী তথা এগৰাকী ক্ৰীড়াপ্ৰেমী ৰঞ্জিত বৰঠাকুৰ ডাঙৰীয়া আৰু আমাৰ লগত আছে ব্ৰেণ্ড ভেলুৰ বিশেষজ্ঞ আনিছুল হক আমি আলোচনা আৰম্ভ কৰিব খুজিছোঁ প্ৰথমতে মই যাব খুজিছোঁ ৰঞ্জিত বৰঠাকুৰ ডাঙৰীয়াৰ ওচৰলৈ বৰঠাকুৰ ডাঙৰীয়া আপোনাক স্বাগতম জনাইছোঁ আমাৰ এই সবিশেষলৈ কালি যে ৰতন টাটা অসমলৈ অহাৰ পিছত যি এক ঢৌৰ সৃষ্টি হৈছে যি আৱেগ সৃষ্টি হৈছে ৰতন টাটাক ভূয়সী মৰম আৰু শ্ৰদ্ধা দিছে সমগ্ৰ অসমবাসীয়ে সেই ঘটনাৰ আঁত ধৰি আপুনি ৰতন টাটাক বহুত ওচৰৰ পৰা পাইছে অতি ভালদৰে জানেও তেখেতক এতিয়া আপোনাৰ দৃষ্টিত ৰতন টাটা সেই সম্পৰ্কত অলপ ক'ব নেকি নমস্কাৰ বহুত ধন্যবাদ মোক মতাৰ কাৰণে এই শ্ব'ত মই মানে এইটো ক'বলৈ লৈছোঁ বলিন আৰু ব্ৰেণ্ড ভেলিউৰ কথা যোনে পাতি আছে তেওঁলোকে বহুত ভালকৈ চিনি পায় মিষ্টাৰ টাটাক এজনে ব্ৰেণ্ড ভেলিউৰ কথা আৰু বলিনৰ নিজৰ মানে লাইফটো ছেক্ৰিফাইচ কৰি পেলাই তেওঁ মানে তেওঁৰ ৰত্ন পাইছে কি মিষ্টাৰ টাটাই কৰিছে কিন্তু মই এইটো ক'ব গৈছোঁ মিষ্টাৰ টাটাৰ হিউমিলিটি যোনটো আছে মিষ্টাৰ টাটাৰ ফ'কাছ যোনটো আছে মিষ্টাৰ টাটাৰ লাভ যোনটো আছে এই বস্তু যে অসমলৈ ডাইৰেক্ট হৈ গ'ল এই বস্তুটো মানে খুব শলাগিবলগীয়া তেওঁ যে কালি আহি পেলাই যোনখিনি কথা ক'লে ডেট হি উইল ডেডিকেট দ্য ৰেষ্ট অফ হিজ লাইফ ফৰ হেল্থ কেয়াৰ so that Assam can actually display and be recognized for the health care that it delivers to the world and to the people of the state. এই বস্তুটো মানে খুব ইম্পৰ্টেণ্ট তেওঁ যে অসমৰ কাৰণে ইমানখিনি মৰম শ্ৰদ্ধা মানে কৰিলে আৰু আহিলে তেওঁতো নিজেই মানে অলপ ইমান হেল্থটো ভাল নাছিলে তথাপি আবুধাবিৰ পৰা ডাইৰেক্টলি ফ্লাই কৰি আহিছে এই ফাংচনটোৰ কাৰণে যাতে অসমৰ মানুহে যাতে ভাবে যে তেওঁ মানে বস্তুটো তেওঁ অসমক ভাল পায় এই অসমক ভাল পোৱাটো আৰম্ভ হৈছিলে মানে অলপ আগত আমাৰ তৰুণ গগৈ ডাঙৰীয়াৰ পৰা কিন্তু আমাৰ চিফ মিনিষ্টাৰ হেমন্ত বিশ্ব শৰ্মাই যোনখিনি মানে তেওঁ যেনেকৈ বস্তুটো বুজাই পেলাই তেওঁ ডেলিভাৰী কৰিছে তেওঁ হেল্থ মিনিষ্টাৰ আৰু এডুকেশ্যন মিনিষ্টাৰ হৈ পেলাই যেনেকৈ মানুহক কনভিন্স কৰাব পাৰে যে তেওঁ বস্তুটো কৰি দিব এটা মানে হৈছে কণ্ট্ৰিবিউশ্যন কৰা এটা হৈছে ডেডিকেশ্যন কিন্তু তেওঁ যে মানে খাৰা কৰি দিলে 7খন হস্পিটেল মানে এইটো ইজি নহয় এইটো লেটেষ্ট ষ্টেট অফ আৰ্ট এইটো মানে পৃথিৱীত এনেকুৱা 7খন হস্পিটেল একেলগে খোলাটোৰ এইটো মানে বস্তুটো পূৰা আমি হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি ক্ৰেডিট দিব লাগে তেওঁৰ মিনিষ্টাৰ তেওঁৰ অফিচাৰ তেওঁ বিউৰ'ক্ৰেট মানে গোটেইবোৰে মিলি পেলাই ইমানখিনি মানে কৰি দিছে এই বস্তুটো মানে দেখিবলগীয়া বস্তু 7খন আৰু 7খন
আহিব আৰু তাৰ দুখন তাৰমানে 18 to 19টা হ'ব এইটো এছিয়ান চেণ্টাৰ হৈ যাব এই বস্তুটো অসমৰ ডাইনামিক মানে চেঞ্জ এটা গোটেই ৱৰ্ল্ডত ৰিপজিশ্যন হৈ যাব ইয়াৰ বাহিৰেও আমাৰ চিফ মিনিষ্টাৰ ডাঙৰীয়াই আৰু ডাঙৰ মানে কাম লৈছে এই বস্তুটো অসমৰ সবে যাতে ছাপৰ্ট কৰে এই টাটা হেমন্ত নেক্সাছটো যাতে সব ইণ্ডাষ্ট্ৰিয়েলিষ্টৰ লগত ৰেলিভেণ্ট ইণ্ডাষ্ট্ৰিয়েলিষ্ট কৰিব পাৰে আৰু অসমখন আগবাঢ়াই আৰু লৈ যাব লাগে মিষ্টাৰ টাটাক বহুত ধন্যবাদ আৰু তেওঁৰ হিউমিলিটি মানে আমি বহুত শ্ৰদ্ধা কৰোঁ আৰু বৰ্তমান আৰু এটা কথা সুধিব খুজিছোঁ আপুনি খুব ওচৰৰ পৰা পাইছে কেনে ব্যক্তিত্বৰ ব্যক্তি তেওঁ পাৰ্চনেল লাইফত বা আপুনি যিধৰণে জানে ৰতন টাটাক মিষ্টাৰ ৰতন টাটাই মই যিমানখিনি কথা ক'লোঁ মিষ্টাৰ টাটাৰ ওপৰত তেওঁ নিজেই নকয় আমি মানে ইমানখিনি কথা কৈ আছোঁ কিন্তু তেওঁ হাম্বল তেওঁ কথা কম কৰে তেওঁ কথা বেছি একদম নকৰে তেওঁ মানে বেয়াই পায় মানে মানুহে বেছি কথা পাতিলে তেওঁ কামৰ মানুহ তেওঁ কাম কৰি দেখুৱাইছে এটা এনেকুৱা দিনত যে গোটেই টাটা কোম্পানীটো চলাই পেলাই আছে আমাৰ গোটেই ৱৰ্ল্ডত 150 ইয়াৰ্ছ টাটা কোম্পানী কৰিলে ইণ্ডিয়াৰ পৰা এইটো বেলেগ বাহিৰৰ আমেৰিকান কোম্পানী নহয় সেইকাৰণে মই এইটো মানে জানিব খুজিছোঁ আপোনালোকৰ পৰাই যে এই মানুহজনে যোনটো 150 ইয়াৰ কোম্পানী এটা চলাইছে তেওঁ কেনেকৈ মানে অসমৰ ওপৰত প্ৰেমটো কৰিলে সেইটো আমি জানিব লাগে কিন্তু পাৰ্চনেল লাইফৰ কথা মইতো মানে মোৰ কোনো ক্ষমতা নাই তেওঁৰ পাৰ্চনেল লাইফে কি কৰিছে কি কৰা নাই কৰিবলৈ কিন্তু মই যেতিয়া লগ পাওঁ খুব প্ৰেমেদি লগ পাই একদম সাৱটি ধৰে কথাবোৰ যেনেকুৱা পাতে যে তেওঁৱে মোৰ বন্ধু আৰু কোনো বন্ধু নাই আৰু ময়ে তেওঁৰ বন্ধু সিমানখিনি ক'ব পাৰোঁ খুব সহজ সৰল ব্যক্তি তেখেত এগৰাকী আৰু তেওঁৰ যিটো চিম্প্লিচিটি সেইটোৱে সামগ্ৰিকভাৱে চৰ্চা হৈছে তেওঁৰ চিম্প্লিচিটিটোক লৈ সেই সম্পৰ্কত আপুনি কি ক'ব ইমান এখন ডাঙৰ এম্পায়াৰ চম্ভালি আছে তাৰপিছত ইমান চিম্পল মানে সেই তেওঁ মোক এদিন কথা ক'লে মই তেওঁৰ অফিচত গৈছিলোঁ তেওঁৰ অফিচটো বম্বে হাউচৰ চুকত আছে মই তেওঁক গ্ৰিটিং চিটিং কৰি কথা পাতিলোঁ এইটো অপাৰেশ্যন স্মাইল লৈ পেলাই মই অসমত বহুত ইনভলভ আছোঁ অপাৰেশ্যন স্মাইলত যেতিয়া তেওঁক লৈ গৈছোঁ নহয় উঠৰ যোনটো অপাৰেশ্যন স্মাইল বুলি কয় সেইটোত আমি 32,000 কৰিলোঁ মই যেতিয়া প্ৰথম লৈ যাওঁ আমি মানে 500ও কৰা নাছিলোঁ তেওঁ মোক ক'লে কিমান পইচা লাগিব ৰঞ্জিত মই ক'লোঁ পইচাৰ কথা নহয় আমি 30,000 মান কৰিব পাৰিম নে 25,000 তেতিয়া আমাৰ হেল্থ মিনিষ্টাৰ আছিলে হেমন্ত বিশ্ব শৰ্মা তেওঁ আছে তেওঁ মানে তেতিয়া মানে এইটো সৰু কথা কিন্তু ডাঙৰ যে মিষ্টাৰ টাটাই আহি পেলাই এইখিনি কমিট কৰিছে তেতিয়াৰ পৰা মানে হেমন্ত অসম আৰু টাটাৰ লগত এই যুগটো আছিলে মই মানে ক'ব খুজিছোঁ যে মিষ্টাৰ টাটাই পুৰা দিনটোত লৈ পেলাই মোক ক'লে যে এইটো 20 crores লাগে তহঁতে কেলকুলেট কৰ যদি ৱাইপ আউট ক্লেফ ফ্ৰম এছাম চ' সেই তাৰ পৰা আৰম্ভ কৰি পেলাই এই চিম্প্লিচিটিটো আহিলে এই ডাঙৰ কথা হেল্থত এতিয়াও আছে কিন্তু তেওঁলোকে বহুতখিনি এগ্ৰিকালচাৰ লাইভলিহুডত আৰু বহুতখিনি হেৰিত কৰিছে আৰু মোৰ লগত পাৰ্চনেলি সেই ৰুমটোৰ পৰা যেতিয়া ঘূৰি আহোঁ তেওঁ আহিছে তেওঁ লিফ্টলৈ আহিলে তেওঁ লিফ্টত আহি মই ক'লোঁ ছাৰ ৱাই আৰ ইউ কামিং ছ' ফাৰ চ' হি ছেড আই হেভ কাম ফৰ 500 feet where did you come from I said from Bandra he said 25 kilometers you have come to meet me so you think that I cannot come for 500 feet to see you off তেওঁৰ মানে চিম্প্লিচিটি তেওঁৰ মানে সেই ষ্টেটমেণ্টত আৰু সেই একশ্যন আৰু ষ্টেটমেণ্টত বুজা পায় মানুহজন কি হিউমিলিটি যিমানে ডাঙৰ মানুহ হয় সৰু হ'ব লাগে এপ্ৰ'চেবল হ'ব লাগে আৰু মৰম দিব লাগে ধন্যবাদ বৰ্তমান কৰি মই পুনৰ আহিম আপোনাৰ ওচৰলৈ মই এতিয়া বলিন বৰদলৈ ডাঙৰীয়াৰ ওচৰলৈ আহিছোঁ বৰদলৈ ডাঙৰীয়া আপোনাক স্বাগতম জনাইছোঁ আমাৰ এই সবিশেষলৈ মোৰ প্ৰথম প্ৰশ্নটো একেই যে ৰতন টাটাক আপুনি কেনেদৰে জানে খুব ওচৰৰ পৰা আপুনি পাইছে তেখেতক প্ৰথমতে মই প্ৰাগৰ চেনেলক মই ধন্যবাদ জনাইছোঁ আজি ৰতন টাটাৰ বিষয়ে আমাক ক'বলৈ সুবিধা দিয়াৰ কাৰণে ৰতন টাটাক মই পাইছিলোঁ 1991ত আমাৰ যেতিয়া কোম্পানীৰ গ্ৰুপ মেনেজাৰ্ছবিলাকৰ যেতিয়া মিটিং হয় তেতিয়া আমি কলিকতাত গৈছিলোঁ কলিকতাত যাওঁতে তাত বহুতো আছিলে মেনেজাৰ্ছ তাৰ ভিতৰত ময়ো আছিলোঁ তেতিয়া মই এটা বস্তু লক্ষ্য কৰিছিলোঁ তেখেতে প্ৰথমতে যিকেইজনে মিটিঙলৈ আহে তেওঁলোকৰ লগত কথা পাতে শ্বেক হেণ্ড কৰি পেলাই নামটো সোধে কি কৰে কি নাই গোটেইখিনি তেতিয়া অলপমান ব্ৰিফিং কৰি লৈ লয় 91ৰ কথা কৈছোঁ
আৰু তেতিয়া মই মনে মনে ভাবিছিলোঁ এই মানুহজনক ভয়ো লাগে কেনেকুৱা ধৰণৰ কিন্তু যেতিয়া যিটো এতিয়া অলপ আগতে ৰঞ্জিতে ক'লে তেখেতৰ চিম্প্লিচিটি হিউমিলিটি যিটো আছে সেইটো মানে ছামথিং আনপেৰেবল মানে ভাবিব নোৱাৰি তেনেকুৱা এজন মানুহে যে ইমান চিম্প্লিচিটি তেখেতৰ আছে আৰু তাৰ পিছত মই তেখেতৰ মোৰ পাৰ্চনেলি 93 মোৰ যেতিয়া অপহৰণ হৈছিলে কিডনেপিং হওঁতে হি ৱাজ ছ' কনচাৰ্ণ মোৰ কেনেকৈ ছেফটিৰ বা যেনেকুৱা ধৰণৰ হয় ইনফেক্ট হি ৰোড কাপল অফ লেটাৰ্ছ টু মাই মাদাৰ অক্টিজেন মাদাৰ মালৈ লিখিছিলে চিঠি যে এনেকৈ চিন্তা নকৰিব আমি যিখিনি কোম্পানীৰ পৰা কৰিব লাগে আমি গোটেইখিনি কৰিম গতিকে সেই কথাখিনি মই তেতিয়াও নাপাহৰোঁ তেখেতে যিখিনি কৰি আছে আনকি মই এটা সৰু কথা কওঁ 2005 তেখেতে RBI ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ বোৰ্ড মিটিঙত আহিছিলে তো সেইদিনাখন ৰাতিপুৱা সময় মই মুম্বাই হাউচৰ পৰা এটা কল এটা পালোঁ যে এনেকৈ ৰতন টাটা ছাৰ আহি আছে চ' বলেন ইউ টেক কেয়াৰ অফ হিম সেইটো সময়ত অলপ সময় বেছি নাছিলে মই তেতিয়া গুৱাহাটীত ইণ্ডিগ' গাড়ীখন খুব পপুলাৰ আছিলে তো মই সেইখন গাড়ী লৈ পেলাই তেওঁক গ'লোঁ এয়াৰপৰ্টত গ'লোঁ তেখেতে মোক এয়াৰপৰ্টৰ তেওঁ জেটখন চলাই আহিছিলে চ' হি টুক মি ৰাইট ইনচাইড শ্ব' মি দ্য হোল এয়াৰক্ৰাফ্ট কৰি পেলাই আমি একেলগে তেওঁ নিজে চলাইছিলে হয় তেওঁ নিজে চলাই সাধাৰণভাৱে নিজে চলাই নেকি বিমান হয় নিজে চলাই যেতিয়া যিমান পাৰে তাৰ পৰা আহি আমি আহিলোঁ আহি পেলাই হি ৱাজ ছ' কনচাৰ্ণ এবাউট ছেটিং আপ এ হোটেল ইন গুৱাহাটী তো মোক ক'লে ক'ত ক'ত হোটেল আছে মই লৈ গ'লোঁ হোটেল এইখনত কি কয় হোটেল ব্ৰহ্মপুত্ৰত তাৰপিছত ভেলি ভিউত লৈ গ'লোঁ তেওঁ চালে কিমান এটা ভাল নাপালে কোন চনত তেওঁ এটা পৰিকল্পনা কৰিছিলে গুৱাহাটীত এখন হোটেল খুলিবলৈ ডেট ৱাজ 2005 হয় হয় আৰু সেই পৰিকল্পনাৰ কথা আপোনাক কৈছিলে হয় হয় আৰু তেতিয়া আমি তেওঁক দেখুৱালোঁ হোটেল দুখন কিন্তু তেওঁ কিবা এটা ভাল নাপালে বা যিয়ে হওক তাৰপিছত আহি থাকোঁতে ৰাস্তাত মোক সুধিছে টেল মি বলিউড হোৱাট ইজ দ্য মষ্ট পপুলাৰ কাৰ ইন গুৱাহাটী অৰ ইন নৰ্থ ইষ্ট আৰু মই ভেৰি প্ৰম্পলি মই ইণ্ডিগ'খনত গৈ আছোঁ যিহেতু মই ইণ্ডিগ'খনেই মানে মষ্ট পপুলাৰ কাৰ বুলি ক'লোঁ কিন্তু তেখেতে ইমিডিয়েটলি মোক হি স্নেপ ডাউন আৰু মোক কৈছে নহয় তই ভুল কৈছ টাটা চুমো ৱাজ দ্য মষ্ট পপুলাৰ কাৰ ইন আছাম আৰু তেতিয়া তেখেতে এটা কথা কৈছে মই টাটা চুমৰ এছেম্বলিং ইউনিট এটা মই গুৱাহাটীত ছেট আপ কৰিব বিচাৰিছোঁ কি ধৰণে কৰিলে ভাল হ'ব মানে তহঁতে ডিছকাছ কৰি পেলাই ইউ লেট মি ন' এই কথাটো মই এতিয়াও মনত আছে আৰু তেখেতে ইমানখিনি কৰাৰ পিছত তাৰপিছত তেখেতক লৈ গ'লোঁ এয়াৰপৰ্টত গ'লোঁ তাতে আমি বহিলোঁ তেতিয়া আমাৰ চিফ মিনিষ্টাৰটো অনুকৈ আছিলে তেখেতো আহিলে আহি পেলাই আমি ডিছকাছ কৰিলোঁ গোটেইখিনি কথা তাৰপিছত তেখেতৰ এটা কথা মই এতিয়াও মনত আছে তেখেতে মোলৈ এখন ৰাতিয়ে মেইল এটা পঠিয়াইছে আৰু মেইলখনত কেন আই ৰিড আউট ইয়াত মই লিখি কৈ দিব পাৰোঁনে কি লিখিছিলে তাত তেখেতে লিখিছিলে যে ডিয়াৰ বলিন আই থেংক ইউ ফৰ ইয়'ৰ কোম্পানী দিছ মৰ্ণিং এণ্ড ফৰ স্পেয়াৰিং ইয়'ৰ টাইম এইটো সাংঘাতিক কথা কৈছে আই ৰেফাৰ টু দ্য ডিছকাশ্যন ফৰ দ্য ডেভেলপমেণ্ট অফ আছাম প্লিজ ডিছকাছ উইথ দ্য চিফ মিনিষ্টাৰ শ্ৰী তৰুণ গগৈ এণ্ড let him know about our proposal and further action. Warm regards, yours sincerely, Ratan Tata. সেইখন মোলৈ দিছিলে দিয়াৰ পিছত আমি চিঠিখন পালোঁ পোৱাৰ পিছত আমি অলপমান ডিছকাশ্যন হ'ল বাট ইট ৱাজ আনফৰ্চুনেট এই গোটেই প্ৰপ'জেলটো সেইটো সময়ত মানে আছাম গভৰ্ণমেণ্টে কৰিব নোৱাৰিলে তেওঁ সেইটো কথা দুখ পাইছে আৰু পিছত কৈছিলে যে এইটো মই কৰিব বিচাৰিছিলোঁ কিন্তু নহ'ল তেনেকুৱা বহুতকেইটা ইনচিডেণ্ট আছে মই ভাবিছোঁ এইটো ৰাইজেও জানক যে তেখেতে কিমানখিনি কনচাৰ্ণ আছিলে অসমৰ কাৰণে আৰু অসমক তেওঁ খুবেই ভাল পাইছে যিটো ৰঞ্জিতে অলপ আগতকৈ তেওঁ মৰম চেনেহ যিখিনি দিছিলে আৰু সদায় এইটো 91ৰ পৰা 95ৰ পৰা তেখেতে অসমৰ কাৰণে কামবিলাক কৰি ডেভেলপমেণ্টৰ কাৰণে কাম কৰি আছে আৰু আজিও কৰিছে আৰু কৰিও যাব গতিকে তেখেতৰ নিচিনা এজন মহান ব্যক্তিক আমি সদায় শ্ৰদ্ধা কৰিব লাগে আৰু তেখেতক আমি যিখিনি দিব লাগে আমাৰ পিনৰ পৰা শ্ৰদ্ধা ভক্তি সেইখিনি আমি অসমবাসীয়ে দিয়াটো খুবেই সদায় ধন্যবাদ বৰদলৈ ডাঙৰীয়া মই পুনৰ সুধিম ৰতন টাটাৰ কথা বহুকেইটা প্ৰশ্ন আছে মই এতিয়া আনিছুল হকৰ ওচৰলৈ আহিছোঁ হক ডাঙৰীয়া আপোনাক স্বাগতম জনাইছোঁ প্ৰথমতে আপুনি বিশেষকৈ আমি কৈছে যে ব্ৰেণ্ড ভেলুৰ বিশেষজ্ঞ হিচাপে আপোনাক আমি আমন্ত্ৰণ কৰিছোঁ যে প্ৰথম কথা কিন্তু আপোনাৰ দৃষ্টিটো ৰতন টাটা কি কেনে ব্যক্তিত্বৰ ব্যক্তি হিচাপে তেওঁক আপুনি ভাবে হয় প্ৰাঞ্জল ধন্যবাদ আজি ইয়াতে আমন্ত্ৰণ কৰি অনাৰ বাবে মিষ্টাৰ ৰতন টাটা মই যিহেতুকে ব্ৰেণ্ড স্পেচত বিলং কৰোঁ অলপ ব্ৰেণ্ডৰ বিষয়ে অলপ যিমান দূৰ পাৰোঁ অলপ ষ্টাডি কৰোঁ বা হেৰি কৰোঁ এজ এ প্ৰফেচনেল ইয়াত আমি 3টা ব্ৰেণ্ডৰ কথা ক'ব লাগিব
যিহেতুকে আমি মিষ্টাৰ ৰতন টাটাৰ বিষয়ে অলৰেডি তেওঁলোকে কৈছে, খুব ভালকৈ কৈছে, বিকজ পাৰ্চনেলি তেওঁলোকে পাইছে মিষ্টাৰ ৰতন টাটাক। প্ৰথম ব্ৰেণ্ডটো যিটো আমি ক'ব লাগিব, যোনটো 150 বছৰীয়া ব্ৰেণ্ড হ'ল টাটা। টাটা ব্ৰেণ্ডটো আজি 150 বছৰতকৈ বেছি পুৰণা ব্ৰেণ্ড হয়। ছেকেণ্ড ব্ৰেণ্ডটো যোনটো আমি কথা ক'ব লাগিব, সেইটো হ'ল টাটা ব্ৰেণ্ডৰ কৰ্পৰেট ব্ৰেণ্ডৰ আণ্ডাৰত থকা যিবোৰ ব্ৰেণ্ডছ আছে সেইবোৰো টাটা ব্ৰেণ্ডছ হয়। 3 নম্বৰ যোনটো মোক আপুনি সুধিছে মিষ্টাৰ ৰতন টাটা, মিষ্টাৰ ৰতন টাটা ইটছেল্ফ ইজ এ ব্ৰেণ্ড, বিগ ব্ৰেণ্ড। তেওঁ এনেকুৱা চাওক, যেতিয়া আপুনি যিকোনো ধৰণৰ ব্ৰেণ্ড আপুনি বিল্ডিং কৰে, ব্ৰেণ্ড এটা প্ৰথমৰ পৰা ওপৰলৈ লৈ যায়, সেইটো যেনেকুৱা ধৰণৰ ব্ৰেণ্ড হওক, ইণ্ডিভিজুৱেল ব্ৰেণ্ড হওক, এটা বিজনেছ ব্ৰেণ্ড হওক, কৰ্পৰেট ব্ৰেণ্ড হওক, আপুনি ছ'চিয়েল ভেলিউ থকা ব্ৰেণ্ড হওক, সেইটোক আপুনি সদায় এটা ডাঙৰ লং টাৰ্ম আপুনি এটা চিন্তাধাৰাৰ মাধ্যমেৰে আমি ডাঙৰ কৰিব লাগিব। প্ৰথমৰ পৰা আপুনি সেইটো ডিচাইড কৰিব লাগিব যে মই ব্ৰেণ্ডটো মোৰ কি, মোৰ সেই এডিফাইচবোৰ কি, মই কিহৰ বেচিছত মই ব্ৰেণ্ডটো ভেলিউজবোৰ কি মোৰ ব্ৰেণ্ডটোৰ। গতিকে টাটা, মিষ্টাৰ ৰতন টাটা একজেক্টলি টাটা ব্ৰেণ্ডটোৰ যোনটো ভেলিউবোৰ যোনটো আছে, যোনটো ব্ৰেণ্ড ইকুইটি, সেইবোৰকেই তেওঁ ৰিপ্ৰেজেণ্ট কৰে। আপোনালোকে যদি চায় আজি এনেকুৱা হৈছে, যিহেতু আমি ছ'চিয়েল মিডিয়াত যে দেখিছোঁ যথেষ্ট মানে ইমান অভাৰৱেলমিং ৰেছপন্স মানুহৰ। মিষ্টাৰ ৰতন টাটা যিহেতু যোৱাকালি হস্পিটেল ইনগ্ৰেট কৰিলে, আৰু এইটো টাটা গ্ৰুপৰ ডেডিকেশ্যনৰ অসমৰ কাৰণে আৰু হস্পিটেল আহি আছে, সেইটো এটা খুব ডাঙৰ কথা। কৰ্পৰেট গ্ৰুপবোৰে বহুত কাম তেনেকুৱা কৰি আছে, কিন্তু মষ্টলি আপুনি দেখিব কৰ্পৰেট বা বিজনেছ গ্ৰুপবোৰে CSR আণ্ডাৰত কৰে। গভৰ্ণমেণ্টে নৰ্মেলি কি কৰিছে, এটা পাৰ্চেণ্টেজ ধৰি দিছে, আপোনালোকে CSRত ইমান টকা এটা পাৰ্চেণ্টেজ আপুনি কৰিব লাগিব। টাটা এনেকুৱা এটা গ্ৰুপ, বিজনেছ গ্ৰুপ, মোৰ যিমানখিনি ষ্টাডি টাটা গ্ৰুপৰ মই যিখিনি পঢ়িছোঁ বা শুনিছোঁ জানো, তেওঁলোকৰ সেই বস্তুটো মানে ব্ৰেণ্ডত ইনগ্ৰেইণ্ড আছে, সেইটো সোমাই আছে ব্ৰেণ্ডৰ ভিতৰত। তেওঁলোকে অলৰেডি এইটো কৰিবই লাগিব ছ'চাইটিৰ কাৰণে। ইনফেক্ট মই আপোনাক এতিয়া সুধিছোঁ, এতিয়া মই টাটাৰ বিষয়ে ক'ম, ৰতন টাটাৰ বিষয়ে অলপ চলপ পিছত ক'ম, অলৰেডি কৈছে তেওঁলোকে। টাটা ব্ৰেণ্ডটোৰ যেতিয়া ষ্টাৰ্ট হৈছিলে 150 বছৰ আগতে, মিষ্টাৰ জামছেদজী নাছৰৱানজী টাটা, তেওঁ ষ্টাৰ্ট কৰিছিলে টাটাৰ গোটেই মুভমেণ্টটো। তেতিয়া আমি জানো যে ভাৰতবৰ্ষ ব্ৰিটিছৰ আণ্ডাৰত আছিলে। এই মানুহজন এজন এনেকুৱা আছিলে, তেওঁ তেতিয়াই গম পাইছিলে যে ভাৰত আমি যদি উন্নতি কৰিব লগা হয় এই অৱস্থাৰ পৰা, তেতিয়া আমি ইণ্ডাষ্ট্ৰিয়েলি আমি ব্যৱসায় দিশৰ পৰা বহুত আগবাঢ়িব লাগিব। গতিকে তেতিয়া কি সেই আমি আগবাঢ়িব লাগিব, আৰু আমি আইৰণ অ'ৰ যোনটো আছে সেইটো যি দেশৰ আইৰণৰ কণ্ট্ৰল আছে সেই দেশ ওপৰত ইকনমিকেলি যায়, তেওঁ সেইটো কথা গম পাইছিলে। গতিকে তেতিয়া আমি দেখিছোঁ যে জামছেদপুৰত আমি যেতিয়া টাটা ষ্টীলৰ যোনটো প্ৰথম হেৰি হৈছিলে, আজি আমি জামছেদপুৰক টাটা। মই 1 মিনিট এইখিনি ৰখাব খুজিছোঁ, আমি এটা বিৰতি ল'ব লগা হৈছে। মই পুনৰ আপোনাৰ ওচৰলৈকে আহিম, কিন্তু বিৰতিৰ পিছত। বিৰতিৰ পিছত আমি পুনৰ ঘূৰি আহিছোঁ সবিশেষলৈ। মই পুনৰ আনিছুল হক ডাঙৰীয়াৰ ওচৰলৈ আহিছোঁ। আমি ব্ৰেণ্ড ভেলুৰ ওপৰত কথা পাতি আছিলোঁ, টাটা গ্ৰুপৰ ব্ৰেণ্ড ভেলু। আৰু আনিছুল হক ডাঙৰীয়া, আপোনাৰ বক্তব্যত মই আৰু এটা সংযোজন কৰিব খুজিছোঁ। ৰতন টাটাই নিজেই এটা সাক্ষাৎকাৰত কৈছিল যে ইয়'ৰ ব্ৰেণ্ড শুড নট অভাৰ প্ৰমিজ। এই কথাটো তেওঁ নিজেই কৈছিলে যে যিখিনি দিব পাৰে এটা ব্ৰেণ্ডে বা যেটা প্ৰডাক্টে যিখিনি দিব পাৰে তাতকৈ বেছি আশা ৰাইজক বা গ্ৰাহকক কেতিয়াও দেখুৱাব নালাগে, অভাৰ প্ৰমিজ কেতিয়াও কৰিব নালাগে, এই কথাটো কৈছিলে। আপুনি কি কয়? ঠিক কথা। একচুৱেলি যিকোনো আপুনি যদি বিশ্বৰ ভাল ভাল যিবোৰ ছাকচেছফুল ব্ৰেণ্ড ডাঙৰ ব্ৰেণ্ড আপুনি দেখা পায়, তেওঁলোকে কেতিয়াও অভাৰ প্ৰমিজ আণ্ডাৰ ডেলিভাৰ নকৰে, সদায় আণ্ডাৰ প্ৰমিজ অভাৰ ডেলিভাৰ। চ' সেই কথাটোৱে মিষ্টাৰ ৰতন টাটাই কৈছিলে। ইনফেক্ট টাটা গ্ৰুপৰো সেইটোৱে ইনফেক্ট মন্ত্ৰা যদি আমি কওঁ, এটা ব্ৰেণ্ডৰ মন্ত্ৰা কি, মই আপোনাক কৈ আছিলোঁ ব্ৰেণ্ড ভেলিউজ মানে যোনটো ভেলিউ মূল্যবোধৰ কথা যোনটো আমি সেইটো কৈ আছিলোঁ। 5টা কথা যোনকেইটাৰ ওপৰত ভেলিউ কৰি টাটা ব্ৰেণ্ডটো একচুৱেলি ইষ্টাব্লিছ হৈছিলে। প্ৰথম কথা হ'ল যোনটো টাটা সদায় সমাজৰ কিছুমান সমস্যা, কিছুমান লেকুনা হওক, কিছুমান গেপ হওক, যোনটো চেঞ্জ কৰিব পাৰি, সেইবোৰৰ ওপৰত ধ্যান দি সদায় বিজনেছবোৰ ষ্টেব্লিছ কৰে। সেইটো বৰ ডাঙৰ এটা বেলেগ ধৰণৰ চিন্তা। বিজনেছ সদায় কেতিয়াবা কি কমাৰ্চিয়েলি মটিভেটেড হয়, ডেফিনেটলি হ'বই লাগিব। আপুনি বিজনেছ যদি প্ৰফিট নকৰে কেনেকুৱা বিজনেছ হ'ব? কিন্তু টাটা ৰাইট ফ্ৰম দ্য বিগিনিং কি হৈছিলে যে সমাজত আমি সেই চেঞ্জটো কেনেকুৱা আনিম। মিষ্টাৰ জামছেদজী নাছৰৱানজী টাটাই কৈছিলে যে তেওঁ আপুনি এটা কথা চাব, আমি আজি নেশ্যনেলিজিমৰ কথা কওঁ, টাটা এনেকুৱা এটা গ্ৰুপ যে ইজ ভেৰি ফিয়াৰ্চলি নেশ্যনেলিষ্টিক। টাটা গ্ৰুপটো নেশ্যনেলিষ্ট, টাটা গ্ৰুপৰ নিচিনা খুব কম আছে আপুনি যদি চায়। তেওঁলোকে তেতিয়াই কৈছিলে যে ভাৰতক যদি আমি উন্নতি কৰিবলৈ কমাৰ্চিয়েলি ডেভেলপ কৰিব লাগিব। চ' ছ'চাইটি সমাজক বেছ কৰি, সমস্যাৰ বেছ কৰি বিজনেছ ষ্টাৰ্ট হয়। ছেকেণ্ড কথাটো হ'ল যে তেওঁলোকৰ যোনটো ছাকচেছন প্লেন, প্ৰথম আছিলে মিষ্টাৰ জামছেদজী নাছৰৱানজী টাটা, তাৰপিছত JRD টাটা, তাৰপিছত মিষ্টাৰ ৰতন টাটা। আমি আজি মিষ্টাৰ ৰতন টাটাক বহুত বেছি জানো, কাৰণ আজি আমাৰ মিডিয়া যেতিয়াৰ পৰা তেওঁ কাৰ্যভাৰ লৈছে তেতিয়াৰ পৰা মিডিয়া এক্সপ্ল'জন বহুত বেছি হৈছে। আমি তেওঁক দেখাও পাওঁ, আগতে নাছিল বা সেইটো আমি ইমান গম নাপাওঁ। চ' আজি আমি কি কৰিছোঁ, টাটা ব্ৰেণ্ডটোক আমি মিষ্টাৰ ৰতন টাটাৰ লগত আমি অলমষ্ট মাৰ্জ কৰিছোঁ,
ভাল কথা কিন্তু টাটা ব্ৰেণ্ডটো আজিৰ নহয় বা আজি মিষ্টাৰ ৰতন টাটাই যোনটো কৰিছে সেইটো এটা হৈ অহা বস্তু এটা সেইকাৰণে সেই ছাকচেছন প্লেনটো তেওঁলোকে খুব জোৰ দিয়ে যে আমাৰ ভেলিউজবোৰ কি সেইমতে চলিব লাগিব ব্ৰেণ্ডটো টাটাৰ প্ৰত্যেকটো কাম প্ৰত্যেকটো চিন্তাধাৰা কনজিউমাৰক লৈ ষ্টেক হোল্ডাৰক লৈ আপোনাৰ তাৰপিছত এমপ্লয়িজক লৈ মিডিয়াক লৈ সেইমতে টাটা ব্ৰেণ্ডটো সেইকাৰণে টাটা ব্ৰেণ্ডটো ইমান পপুলাৰ আৰু এটা কথা হ'ল কি তেওঁলোকে টাটাই য'তেই তেওঁলোকে মানে দেখিব য'তেই তেওঁলোকে যিকোনো ইষ্টাব্লিছমেণ্ট কৰিছে ফেক্টৰী কৰিছে আজি টাটা মটৰ্ছৰে হওক বা TCSৰে হওক সেই ঠাইডোখৰত যাতে উন্নতি হয় সেইটোত খুব ধ্যান দিয়ে ভেৰি লোকেলি ফ'কাছ সেইটো কাৰণে এটা বহুত ডাঙৰ কাৰণ হ'ল টাটা ইমান পপুলাৰ মানুহে ভাল পায় মিষ্টাৰ ৰতন টাটাক ভাল পায় এটা ডাঙৰ কাৰণ হ'ল তেওঁ সদায় মানুহৰ সেই বেনিফিটটো আগত ৰাখি কথা কয় তেওঁলোকে সদায় দেখুৱাই যে আমাৰ ৰাইজৰ আমাৰ সমাজখনৰ এইটো সামাজিক যিটো দায়বদ্ধতা খুব ধুনীয়াকৈ কৰে প্ৰফিটটোতো আহিবই পুনৰ আহিম আপোনাৰ ওচৰত মই ৰঞ্জিত বৰঠাকুৰ ডাঙৰীয়াৰ ওচৰলৈ যাব খুজিছোঁ বৰঠাকুৰ ডাঙৰীয়া এখন বিশাল সাম্ৰাজ্য পৰিচালনা কৰে ৰতন টাটাই তেওঁ এই কাম কৰাৰ যিটো ষ্টাইল এই ষ্টাইলটো কি মানে ইমান বিশাল সাম্ৰাজ্য এখন পৰিচালনা কৰাৰ এটা ছাকচেছ মন্ত্ৰ বুলি যিটো কথা কয় তেওঁ কি ষ্টাইল কাম কৰাৰ ষ্টাইলটো অনিছল আৰু বলিনে দুইজনে অলৰেডি মানে এক্সপ্ৰেছ কৰিছে তেওঁৰ ষ্টাইলটো যিমানখিনি কথা কৈছে ব্ৰেণ্ড ভেলিউ কথা ইমেজ কথা সেই চিঠিখন যোনখন বলিনে পঢ়িছে তেওঁৰ ষ্টাইলটো তাতে ওলাই পৰে এটা কথা হৈছে মিষ্টাৰ টাটাৰ মানে যোনটো মানে আৰম্ভতে তেওঁৰ জে এন টাটাই যোনজন থৈ গৈছে তেওঁ কৈছিলে দ্য ভেৰি পাৰ্পাছ অফ বিজনেছ ইজ টু ছাৰ্ভ ছ'চাইটি সেই মন্ত্ৰটো লৈ পেলাই মানে তেওঁলোকে কামটো আগবাঢ়িছে দ্য ভেৰি পাৰ্পাছ অফ বিজনেছ ইজ টু ছাৰ্ভ ছ'চাইটি নট ডেট এক্সপ্লইট নট ডেট extract, not that get maximum value out of society, but to give maximum value to society. Mr. Tatar কামটোৱে তেনেকুৱা মিষ্টাৰ টাটাৰ কথা ক'লে মানে 5টা বস্তু মই লক্ষ্য কৰিছোঁ তেওঁৰ ষ্টাইলটো তেওঁ সদায় ক'ৰবাত গ'লে নহয় চিঠি এখন লিখিব থেংক ইউ দিব বলিনৰ উদাহৰণ মোৰ তাত মই মানে লাকি এতিয়াও মই টাটা গ্ৰুপত মানে মই এডভাইজাৰ নিজৰ বিজনেছ হ'লেও মই এতিয়াও আই এম অন দ্য board or advisor of Tata Consulting Services till recently Tata Tea. I was chairman of a company, he was chairman of the Tata Tea Plantation Group. So I served there for 5 years. So তেওঁলোকে যোনটো footprint হৈ গৈছে নহয় you can find fault but all the fault lines are corrected as they go along. So it is very important that Mr. Tata's inclusivity is very infectious. Secondly, his idea that Tata Tea was going to be divested. Teo mati ani kole ami Tata Tea pra eta kuta brand banalo. Mane brand is Tata Tea. He tar pra ami jodi divest koru armi Ohoma pra gusi ahu kun thakiba Ohomot. Actually bhabi sabo gole it is so important that he thinks that development and inclusion not only of people of his company but inclusion of India and therefore Assam and therefore inclusion by keeping Tata Tea, by opening TCS office, by opening the hospitals is actually the brand value and actually the value of Mr. Tata's policy to work. Thirdly, Mr. Tata hodai koi, Ranjit, what is it that we will do that will glue people together? In that, he found out that healthcare and education are not. Teo kole duitai lagibo. That a Tata Institute of Social Sciences to ami khulilu. Boline koar para mane the Junton hotel kotha he hotel to finally ami 2015-16 not korilu. I was directly responsible for that. Thanks to all the good work that Bolin and all had done with Mr. Tata and Mr. Tarun Gogoi. Time out a hole. I have been very privileged to open the first 5-star hotel in Guwahati along side by side with Radisson. He bombing to hoigol Tata hotel or he kane ami khulibo para nai. To education Tata Institute of Social Science Ginger Hotel khulilu tarpisot Taj Vivanta khulilu tarpra ki education to keneke hol tarpra ami manhu recruit kori pelai pura India mane gole everybody will know that there is somebody from the northeast aru a northeast inclusion to koribo gole aru 6 khon ne 7 khon mane hospitality industry koribo ami lagi asu aru Mr. Tata koise je why don't we make a hospitality learning institute. So he basically talked about inclusion of people, inclusion of a state, inclusion and training of people by training. He said it is better like the Chinese proverb to teach people to fish
rather than actually give them fish. So he has gone on that education, and lastly, inclusion by giving health care. These were the 5 mantras that they have done, which they did in 5 earlier generations. Tata Institute of Science, Tata Institute of Fundamental Research, Tata Institute of Social sort of Deliveries, TISS. All of it education of bostu. Today Tata juntu healthcare or education or heri ase amar cancer or karne. They are over 150 years juntu Bolin ba Anisule ko ase 150 years. The brand has delivered 2 things: emotive content and rational content. All brands by definition in marketing has to have 2 content: emotional and rational. Sometimes the emotional is more, sometimes the rational is more. So in their case, the rational being the bits of profit, because without profit you can't actually do it. 66% of Tata commercial companies are owned by the trust, and the trust spends more than 100% of their money on social work. There's no other company which is structured like this. So by definition, if their business purpose is to serve society, they are doing it, and Mr. Tata's style is to carry on this legacy and this heritage, and therefore he has created a great succession plan. It does not matter whether it is a Tata person or not. So Mr. Vijay Singh was there. He's the ex-defense secretary. He's also the vice chairman of the trust. He's created diversity of inclusion. He has created Mr. Chandrasekhar as the CEO of Tata Sons, meaning that is incredible. Meaning it is not a Tata family person, even though there was a reference to 3 Tatas being there. There are actually 7, 8, 9 Tata people of different, Sabawala, people like that. But here Chandrasekhar is a break. 5 years he has done. He's got an extension for 5 years. Then we have had Noel Tata, who's his own blood brother. He's his, meaning co-brother. Juntu Koi Mane, their fathers were the same. But I'm saying their mothers were different. And they basically were there, but he did not give any extra attention to the family sort of delivery. He made Mr. Chandrasekhar, and he has continued to encourage and nurture Noel. Therein lies this concept of inclusivity. That's why I'm saying there's one word, humility and inclusivity, which has included Assam in his biosphere of thinking. And therefore, it is very important that people like Bolin or Anisul from outside is actually giving the same kind of examples again and again. So thank you for that. যে অসমৰ প্ৰতি সেৱা আগবঢ়াবলৈ ৰতন টাটা ইমান আগ্ৰহী কিয়? তেওঁৰ অসমৰ প্ৰতি তেওঁ কৰে সফট কৰ্নাৰ আছে, অসমক খুব ভাল পায় তেওঁ, এনেকুৱা কিবা নাই? I think this process has been developed over time. A process to Ajir Buli nohoy. Teo muk edin kotha patute koise teo Cornell University log paute his best friend was from the northeast. Teo tete kole kun hoy he manujon etia nai kintu Bhutanor mane relationship asile teo mane Lenny Dorji buli. So Lenny, he said that I was very jealous of people from northeast because all the girls used to go to Lenny. And he said that we had nothing. So I always had this dream of Northeast being handsome. He himself is such a personality. You know, he's so good looking. His presence is felt, Mr. Tata. But he said this about Northeast. Then he gave an example. One Mizoram person who's a dealer of Tata Motors one day called him and said, "Sir, Happy New Year." He said, he's the only person of my dealer network of Tatas who wished me for Nowroz, which is a Parsi New Year. So he said 1 or 2 incidents like that made it. And then, of course, we invested in James Finlay. James Finlay, which Bolin has been very much part of, Tata Tea, they have nurtured and handled very difficult situations. He has actually supported the company through these difficult situations. There's no right and wrong. There was some left and right, and Bolin is the person who, because of him, the first referral hospital, the first training center in Rauta. There were small events that took place which made actually the whole process of Mr. Tata invest in Assam slowly but surely. But he says that 33,000 people of Tata Tea are actually there directly. Indirectly, there's a multiple of 150,000 people. How many people have Tata beverages? How many people have Tata cars? How many people have Tata Sky? So he said, we are in every home.
So we have to do something demonstrably visible, more than what we have done. And that's why this big idea, but without the Chief Minister, without thinking big, without Mr. Hemanta Biswa Sharma's thinking big and delivering big also. He started year before last. He delivered 7 hospitals of that magnitude, world class with the best machine, no compromise on price. So now we are looking at the next stage of how do we actually make sure these hospitals run, the viability gap has to be filled, and how people have affordable and available health care. Availability is there. So Mr. Tatar এইটোৱে আছে যে এতিয়া ইমানখিনি কৰাৰ পাছত আৰু প্ৰেমটো মানে পুৰা হৈ গ'ল. He has delivered even 3-4 more babies. Tata Tea, Tata Education, Tata Hotel, and now he's wanting to expand the hotel footprint, and now this. But Chandrasekhar and Chandrasekharan, Vijay Singh and all are all supportive people to his dreams. So they're all attached to his dreams, and therefore makes Assam even more prosperous and even more lucky that such people have come forward to actually support and help them. বৰ্তমান মই এটা বিৰতি ল'ব খুজিছোঁ বিৰতিৰ পিছত আপোনাক মই এইটো প্ৰশ্ন কৰিব খুজিছোঁ যে যিকোনো এটা বিষয় তেওঁৰ আগত যেতিয়া উত্থাপন কৰিব আপোনালোকে কেনেদৰে উত্থাপন কৰে দ্য ৱেটো কি এক নম্বৰ কথা আৰু দ্বিতীয়টো কথা হৈছে তেওঁৰ কাম কৰা সামগ্ৰিকভাৱে যে তেওঁ অফিচ পৰিচালনা কৰা আমি যিটো শুনি আছোঁ যে অতি চিম্পলিচিটি তেওঁ সাধাৰণ ৱৰ্ক মানে যিখিনি তেওঁৰ এমপ্লয়িজ আছে তাৰ লগত কেনেদৰে ডিল কৰে এই বিষয়টো আৰু দ্বিতীয় কথাটো হৈছে আপোনালোকে যেতিয়া কিবা এটা বিষয় উত্থাপন কৰে তেওঁৰ আগত কোনটো ষ্টাইলত কৰে এই দুটা প্ৰশ্নৰ উত্তৰ বিচাৰিম মই এটা বিৰতিৰ পিছত বিৰতিৰ পিছত আমি পুনৰ ঘূৰি আহিছোঁ সবিশেষলৈ মই পুনৰ বৰঠাকুৰ ডাঙৰীয়া ওচৰলৈ আহিছোঁ বৰঠাকুৰ ডাঙৰীয়া মই যিটো প্ৰশ্ন কৰিছিলোঁ প্ৰথম কথা যিকোনো এটা বিষয় আপোনালোকে ৰতন টাটাৰ আগত উত্থাপন কৰিলে কেনেদৰে কৰে কিটো ৱেট কৰে আৰু দ্বিতীয়টো কথা হৈছে যে তেখেতৰ বিশেষকৈ অফিচ এনভাইৰনমেণ্টত কাম কৰা ষ্টাইল আমি বিভিন্ন ধৰণৰ কথা শুনি যদি সাধাৰণভাৱে তেওঁ কাম কৰে এই বিষয় দুটাৰ সম্পৰ্কত আপোনাৰ পৰা অলপ জানিব খুজিছিলোঁ মোৰ মানে অভিজ্ঞতা যোনখিনি হৈছে মই মিষ্টাৰ টাটাৰ লগত যেতিয়া অফিচত লগ পাইছোঁ মানে বস্তুটো শিকি পেলাই আহিব পাৰে তেওঁ মানে ইমান শুনিব পাৰে নহয় হিজ এবিলিটি টু লিসন ইজ so great unlike most of us at least me his ability to listen assimilate and then reply only when he's asked a question is something greatest one he puts you at ease so that he gets the best out of you. So he encourages creativity through a casual atmosphere of absolute serenity and peace and smiling and joking so that he can get the best out of you. So through this inclusivity process, I think it is very important to understand that Mr. Tata junkhini mane include kori play mane manu pra uliabo pare he bostutu nuhunile nohoy are e hunato মানে খুব ইম্পৰ্টেণ্ট ইউ মাষ্ট লিসন বিফৰ ইউ টেক আ ডিচিশ্যন এণ্ড নট বি টু ইগাৰ টু গিভ আনচাৰ্ছ এণ্ড সলিউশ্যন উইদাউট ডুইং ইট এণ্ড দ্যাট ইজ ওৱান অফ মিষ্টাৰ টাটাছ গ্ৰেটেষ্ট লাৰ্ণিং হিজ চিম্প্লিচিটি আপুনি মোক সুধিছিলে চিম্প্লিচিটি লাইফষ্টাইলৰ আমি এদিন ৰেষ্টুৰেণ্ট এটাত গৈছিলোঁ তেওঁক মাতিছোঁ আৰু দুজন টাটাৰ মানে ডিৰেক্টৰ আৰু ৱাইফক এই বম্বে ৰেচ কোৰ্চত মোৰ ৱাইফৰ লগত তো মিষ্টাৰ টাটাৰ কাৰণে ৰৈ আছোঁ হঠাৎ মিষ্টাৰ টাটাই নিজে খোজকাঢ়ি আহিলে খোৱাৰ পৰা আহি পেলাই ৰেষ্টুৰেণ্টত সোমালে কোনো নাই মানুহ নাই খানা চানা খালোঁ 2 ঘণ্টাৰ পাছত গ'লোঁ আমি ৰাস্তাত গ'লোঁ ছাৰ শুড আই কল দ্য ড্ৰাইভাৰ হি ছেড ৰঞ্জিত হি পুট হিজ আৰ্মছ ৰাউণ্ড ড্ৰাইভাৰ মাই হাউচ ইজ অনলি 5 kilometers away I drove in my own car and I came so he went brought his car and he drove in his own car and went away. So this is the kind of simplicity that we have to learn. Mr. Tata নিষ্টা মানুহ নিজে গাড়ী চলাই গৈছে থাৰ্ড এটা আমি লণ্ডনত লগ পাইছিলোঁ বহুত বছৰ আগত 10-15 বছৰ হ'ল মই তেওঁৰ ৰুমত গ'লোঁ মোক ৰুমত মাতিলে ব্ৰেকফাষ্ট খাবলৈ ৰুমত মানে আছিলে চব সেইবোৰ ট্ৰেপিংবোৰ আছে তেওঁ ক'লে বহিবলৈ মই তেওঁক দেখি আছোঁ তেওঁ নিজৰ জোতাটো পলিচ কৰি আছে এই বস্তুটো মানে গাড়ী চলোৱাৰ পৰা জোতা পলিচ কৰাৰ পৰা মানে বস্তুক মানুহক সাৰ্ভ কৰাৰ পৰা খানা টেবুলত এই বস্তুটো মানে খুব কম মানুহৰে আছে যেন পাইছোঁ এই চিম্প্লিচিটিৰ কথা ক'লোঁ আৰু তেওঁৰ অফিচৰ কথাটোও ক'লোঁ লাষ্টলি মোৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চ যোনটো হৈছে নহয় মই বহুত বছৰ আগত তেওঁ যেতিয়া ৰিটায়াৰ কৰে নহয় চেয়াৰমেনশ্বিপৰ পৰা মই ভাবিলোঁ মিষ্টাৰ টাটাই এইটো চবৰ পৰা গিফ্ট চিফ্ট পায় ময়ো অসমৰ পৰা কিবা গিফ্ট এটা লৈ যাওঁ মই থাইলেণ্ডলৈ গৈছিলোঁ থাইলেণ্ডত সৰু মানে ব্ৰাছৰ বস্তু এটা নলেজ গিভাৰ বুলি কয় মানে পাহৰি গ'লোঁ সৰস্বতীয়ে হ'ব
তেনেকুৱা বস্তু এটা তেওঁক দিলোঁ 10 বছৰ পাছত তেওঁ ঘৰত গ'লোঁ সেইদিনা তেওঁ ক'লে ৰঞ্জিত ইউ ৰিমেম্বাৰ দ্য গিফ্ট ইউ গেভ মি দিছ ইজ দ্য গিফ্ট দ্য মেমৰি অফ এপ্ৰিচিয়েশ্যন দ্য এটিটিউড অফ গ্ৰেটিটিউড এই বস্তুটো মানে মোৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চ দে আৰ ছ' গ্ৰেটফুল ছ' গ্ৰেটিটিউড ছ' মাছ ফুল অফ গ্ৰেটিটিউড এণ্ড হিউমিলিটি এই বস্তুটো মানে বহুতখিনি শিকিব পৰা নাই কিন্তু চেষ্টা কৰি থাকোঁ শিকিবলৈ এইটো লৈ বহুত ধন্যবাদ মোক মতাৰ কাৰণে প্ৰাগৰ বহুত গুড উইচেছ আপোনালোকে বহুত ভাল প্ৰগ্ৰাম কৰে মাই গুড ফ্ৰেণ্ড বলিন ইজ আনাডাৰ চিম্পল মেন ভেৰি হাম্বল পাৰ্চন তেওঁৰ লগতো মই কাম কৰিছিলোঁ আৰু আনিছুৰ ইয়ৰ ইনচাইচিভ ভিউজ অন ব্ৰেণ্ড আই উড লাইক টু টেক ইট অফলাইন এণ্ড ডিছকাছ উইথ ইউ চ' থেংক ইউ গুড উইচেছ টু আছাম ৰতন টাটা ইউনিটি এণ্ড আৰ চিফ মিনিষ্টাৰ টু টেক দিছ ফৰৱাৰ্ড আপোনালোকক ধন্যবাদ জনাইছোঁ ৰঞ্জিত বৰঠাকুৰ ডাঙৰীয়া সেয়া আছিল ৰঞ্জিত বৰঠাকুৰ ডাঙৰীয়া মুম্বাইৰ পৰা আমাৰ লগত লাইভত থাকিলে আৰু ৰতন টাটাক অতি ঘনিষ্ঠভাৱে লগ পোৱাৰ তেখেতে আপোনালোক আমাৰ দৰ্শকসকলে গম পালে তেওঁ অতি সুন্দৰভাৱে ব্যাখ্যা আগবঢ়ালে ধন্যবাদ জনাইছোঁ মই পুনৰ আহিছোঁ ষ্টুডিঅ'লৈ মই বৰদলৈ ডাঙৰীয়া ওচৰলৈ পুনৰ আহিছোঁ বৰদলৈ ডাঙৰীয়া মই যিটো কথা সুধিছিলোঁ তেওঁৰ এই আপুনি ওচৰ হ'ব পাৰিছিলে আপুনি কৈছে একেলগে তেওঁৰ যিটো মানুহে সদায় এটা কথা আলোচনা হৈ আছে আজিৰ ছ'চিয়েল মিডিয়াটো সেইটোৱে কৈছে তেওঁৰ চিম্প্লিচিটিটো সেই সম্পৰ্কত ক'ব নেকি অলপ চিম্প্লিচিটি হয় তেখেতক আমি অফিচিয়েল কামত যেতিয়া গৈছিলোঁ কলিকতাত বা যেতিয়াই লগ পাওঁ তেওঁ এটা বস্তু মই মন কৰিছোঁ তেখেতে যেতিয়া কিবা এটা আলোচনাত গ'লে তেওঁ যিজনে যাব তেখেতক ইমান ইজি কৰি লয় মানে কথাবিলাক কওঁতে খুব ধুনীয়াকৈ ক'ব ইজি কৰি লৈ পেলাই তেওঁ শুনি থাকে আৰু খুব কম কথা কৈছিলে আৰু যেতিয়া কথাখিনি কয় আৰু একদম যিটো দৰকাৰ সেইখিনি ক'ব তাতকৈ তেখেতে বেছিকৈ নকয় তাৰ পৰা তেখেতৰ লগত আলোচনা কৰি থাকোঁতে বহুত কথা শিকিব পাৰি আৰু কথা পাতি থাকোঁতে তেখেতে সুধিব যে এইটো এনেকুৱা এটা কাম হৈছে নেকি বা কৰা হৈছিলে নেকি তেখেতে জানিব বিচাৰে যে কিমানখিনি মই বা যিজনে কথা পাতে কিমানখিনি থৰ সেই বস্তুটো তেখেতে কৰি লয় আৰু তেখেতৰ লগত অলপ দেৰি 5 মিনিট কথা পাতিলেও বহুত কথা শিকিব পাৰি আৰু তেখেতৰ এটা মই গুণ দেখিলোঁ ছিনিয়ৰ হওক বা জুনিয়ৰ এক্সিকিউটিভ যোনে সকলোকে একেধৰণে কৰিছিলে মানে তেওঁলোকৰ যিটো ৰিকগনাইজ কৰিছিলে তেওঁলোকৰ যিটো ক্ৰেডিবিলিটি আছিলে যিটো আছে সেইখিনি তেওঁ সদায় তাজ হোটেলৰ কিবা অভিজ্ঞতাৰ কথা আপুনি কৈছিলে এবাৰ তাজ হোটেলৰ এগৰাকী এমপ্লয়ী হয় সেইটো আজি বহুত বছৰ আগতে তাজ পেলেচখন যেতিয়া বম ব্লাষ্ট হৈছিলে তেতিয়া আমি মোৰ ল'ৰা ছোৱালীক লৈ পেলাই ডিনাৰ কৰিবলৈ গ'লোঁ তেতিয়া দেখিলোঁ এজন মানুহ এজনে মানে তেওঁ সুধিলোঁ এই যে বম ব্লাষ্ট হৈছিলে কি হ'লে তেওঁ গোটেইখিনি কথা ক'লে তাৰপিছত মই ক'লোঁ কেনেকুৱা এতিয়া আৰ্থিক অৱস্থা কেনেকুৱা কৈছে না আমি সেইটো চিন্তাই নকৰোঁ ৰতন টাটাক আমি দেউতা বুলি ভাবোঁ আৰু তেওঁ আমাক 4 মাহৰ কাৰণে কোনো দৰমহা গোটেইখিনি দিছে আমি কোনো চিন্তা কৰিবলৈ দৰকাৰ নাই গতিকে আমি গোটেই মানে এমপ্লয়িজখিনিয়ে ইমানখিনি ভাল পাইছোঁ যে তেখেতৰ আমাৰ কাৰণে ইমানখিনি বা তেখেতৰ কাৰণে আমি গোটেই আমাৰ জীৱনটো দি দিব পাৰোঁ ঠিক এনেধৰণে মানে তেখেতে কৈছিলে আৰু তেখেতৰ এটা ডাঙৰ গুণ আছিলে যে সদায় কিবা এটা হ'লে আপোনাক মানে সুধিব এতিয়া মোৰ সেই প্ৰব্লেমবিলাক যেতিয়া হৈছিলে তেতিয়া তেওঁ ইউ আৰ ছ' কনচাৰ্ণ তেওঁ কেতিয়াবা মোক ডাইৰেক্টলি ফোন কৰে বলেন হাউ আৰ ইউ কেনেকুৱা কি হৈ আছে কি নাই তই অলপ মোক ফিডবেক দেচোন আৰু তেওঁ ডাইৰেক্টলি সুধিব মানে বেলেগৰ কথাৰ তেওঁ ইমানখিনি গুৰুত্ব নিদিয়ে মই যে বেলেগৰ পৰা কিবা এটা তেওঁ কৈছোঁ সেইটো নহয় তেওঁ নিজেই কৰি পেলাই নিজৰ ইনফৰ্মেশ্যনটো ল'ব লৈ পেলাই তেনেকৈ কি ধৰণে কৰিব লাগে সেইটো তেখেতে কৰিছিলে এইটো এটা মানে তেনেকুৱা ধৰণৰ ব্যক্তি এজনক আমি সদায় শ্ৰদ্ধা কৰিব লাগে অসমৰ কাৰণে তেখেতে বহুতখিনি কৰিছে আৰু কৰিও যাব এতিয়া 95ৰ পৰা কৰিছে এতিয়া আকৌ টাটা ট্ৰাষ্টে কিছুমান কাম কৰি আছে মানে তেনেকুৱা মাইক্ৰ' ফাইনেন্সৰ কৰিছে তাৰপিছত লাইভলিহুডবিলাকৰ ল'ৰা ছোৱালীৰ কাৰণে কৰিছে তাৰপিছত ট্ৰাইবেল আৰু মাৰ্জিনাৰিজৰ কাৰণে কৰিছে তাৰপিছত গভৰ্ণমেণ্টৰ লগত এটা এইটো সমগ্ৰ শিক্ষা অভিযানৰটো এডুকেশ্যনৰ ওপৰতো কৰি আছে ৱাটাৰ চেনিটেশ্যন স্কিম কৰিছে আৰু বেচিকেলি এতিয়া অসমত যিহেতু বহুত স্পৰ্টছ এক্টিভিটিজ হৈ আছে আৰু স্পৰ্টছ টেলেণ্ট বহুত আছে গতিকে কেনেকৈ তেওঁলোকক টেলেণ্টখিনি আকৌ এক্সপ্ল'ৰ কৰিব পাৰে সেইবিলাকো কৰি আছে গতিকে টাটা ট্ৰাষ্টৰ মানে অসমৰ এটা এই বুলি ক'ব লাগিব কি ক'ম অসমৰ এটা মানে অনুষ্ঠান বুলিয়ে ক'ব লাগিব নিশ্চয় মই এটা বিৰতি ল'ব খুজিছোঁ বিৰতিৰ পিছত মই আহিম আনিছুল হক ডাঙৰীয়াৰ ওচৰলৈ মই তেওঁক এটা কথাই সুধিম যে টাটা ব্ৰেণ্ডটোৰ পৰা আমি কি শিক্ষা ল'ব পাৰোঁ বা ৰতন টাটাৰ পৰা সামগ্ৰিকভাৱে গোটেই টাটাৰ পৰা আমি এনে কি লেচন শিকিব পাৰোঁ বা কি যিটো আমাৰ শিক্ষণীয় হয় এটা বিৰতিৰ পিছত মই এই প্ৰশ্নটোৰ উত্তৰ ল'ম হক ডাঙৰীয়াৰ
বিৰতিৰ পিছত আমি পুনৰ উভতি আহিছোঁ সবিশেষলৈ মই আনিছুল হক ডাঙৰীয়াৰ ওচৰলৈ পুনৰ আহিছোঁ মই সুধিব খুজিছোঁ যিটো প্ৰশ্ন মই বিৰতিৰ আগতে কৰিছিলোঁ যে টাটাৰ পৰা টাটা ব্ৰেণ্ডৰ পৰা আমি কি শিকিব পাৰোঁ হয় প্ৰাঞ্জল বহুত ক'বলগীয়া আছিলে কিন্তু সময়ৰ অভাৱ আৰু টাটা ব্ৰেণ্ডটো এনেকুৱা মোৰ ইনফেক্ট টাটা ইজ ওৱান অফ মাই ফেভৰেট ইণ্ডিয়ান ব্ৰেণ্ডছ মই যদি ক'ব ওলাওঁ আপোনাক আৰু সেইটো যথেষ্ট কিছুমান কাৰণ আছে তাৰে সেই কেইটামান মই কওঁ এতিয়া সেইকেইটাৰ পৰা আমি কি শিকিব পাৰোঁ যিমান আজি যুগত ধৰি লওক ষ্টাৰ্টআপছ আছে যোনে নতুনকৈ বিজনেছ ষ্টাৰ্ট কৰিছে প্ৰথম কথাটো মই ভাবোঁ এইটোৱে শিকিব লাগিব যে মই যিয়েই বিজনেছ ষ্টাৰ্ট কৰোঁ মোৰ মনত সদায় ডু গুডাৰ এটিটিউড এটা থাকিব লাগিব ভাল কৰাৰ আমি সদায় কি ভাবোঁ ভাল কৰা মানে কি সেই মানে বিৰাট আমি উঠাই থৈছোঁ কিছুমান কথা ভাল কৰা যে মানে বিৰাট দান কৰিলোঁ কিবা কৰিলোঁ আমি দৈনন্দিন জীৱনত সদায় ভালেই কৰি থাকিব লাগে আচলতে ভাল কৰিলে ময়ো নিজেও ভাল পাম বিজনেছটো যদি সেই বস্তুটো থাকে সেই বস্তুটো মিষ্টাৰ ৰতন টাটাই সেইটো বস্তু শিকাই দেখুৱাই গৈছে আমাক যে আপুনি যেতিয়া মানুহৰ কাৰণে ভাল চিন্তা কৰি কিবা এটা আপুনি অফাৰ কৰিব দিব ৰিটাৰ্ণটো ডেফিনেটলি আহিবই আপোনাৰ তাত 2 নম্বৰ কথাটো হ'ল যে ট্ৰাষ্ট ৱৰ্ডিনেছ আপোনাক বিশ্বাস কৰিবলগীয়া যোনটো বস্তু মোক কোনোবা বিশ্বাস কিয় কৰিব মই বিশ্বাসযোগ্য হ'ব লাগিব বিশ্বাসযোগ্য তেতিয়াই হ'ম যেতিয়া মই মানুহক সেই তেনেকুৱা কাম কৰিম মোৰ কথা আৰু কামৰ মাজত মিল থাকিব লাগিব সেই বস্তুটো any business person, any entrepreneur, any startup person should realize that. There is no shortcut to building trust. Absolutely. You have to build trust. You have to command respect from people. Hey bostu eta. Aru fairness and responsibility. Hoda fair hobo lage. Eta moi jete fair hom jete moi protect to even your employee you look at all the fairness. Apuni daitto lobo. Moi daitto loi setu bostu mok chalabo lage jeta moi tu cholai loi jam mur daitto hoy. Kita tar pora polai na jay. Hey eta bo dangor kotha. Aru eta kotha moi kom sahok. Courage. Love should be in your heart and there should be courage also. Sahok na thakle apni etu koribo nware. Mr. Ratan Tata eta kotha koisile je I don't believe in taking right decisions. I take decisions and then work on making them right. So hetu sahok husaise tor যে মই মোৰ ইমানখিনি মোৰ কেপেবিলিটিজ থাকিব লাগে যে মই এটা ডিচিশ্যন পটককৈ ল'ব পাৰোঁ তাৰপিছত মই সেইটো কাম কৰি মই এইটো ৰাইট ডিচিশ্যন বুলি কনভাৰ্ট কৰিব পাৰিম সেইটো এণ্টাৰপ্ৰাইজিং এবিলিটি আৰু এটা মই খুব ডাঙৰ কথা মই ক'ব খোজোঁ আজি চাওক টাটাৰ যিমান অফাৰিংছ আছে যিমান প্ৰডাক্ট আছে ব্ৰেণ্ডছ আছে নতুনকৈ লেটেষ্ট যোনটো আছে টাটা নিউ বুলি এটা ছুপাৰ এপ আমি ৰিচেণ্টলি দেখিছোঁ আমি IPLত এডো বহুত দেখি আছোঁ চ' টাটা সেই নিমখৰ পৰা আমি আগতে কৈছোঁ যে নিমখৰ পৰা হোটেললৈ বা যিয়ে নহয় এতিয়া নিমখৰ পৰা আমি ক'ম যে ফ্ৰম চল্ট টু ছুপাৰ এপ চ' এই যিটো কোম্পানী সেই আজিৰ জেনেৰেশ্যনটোকো চিনি পায় এনেকুৱা নহয় যে ইট বিং এ 150-year-old গ্ৰুপ তেওঁলোকে সেই সদায় তেনেকুৱাই চিন্তাবোৰ নহয় সদায় তেওঁলোকে নিজকে এডেপ্ট কৰিব শিকিছে ভেৰিয়াছ কোম্পানীজ আপুনি TCS কওক আপুনি টাটা মটৰ্ছ কওক যিকোনো প্ৰডাক্টেই হওক সেই বস্তুটো মিষ্টাৰ ৰতন টাটাই সেই বস্তুটো আই থিংক সিন্স 1991 যেতিয়া আমাৰ ইকনমিটো অ'পেন হৈছিলে ইয়াৰ আগতে কি আছিলে ব্ৰেণ্ডছবোৰৰ যিবোৰ ব্ৰেণ্ডৰ এট্ৰিবিউটছ কওক বা ব্ৰেণ্ডৰ পজিশ্যনিংবোৰ সদায় সিঁচৰিত হৈ আছিলে তেওঁ গোটেই বস্তুবোৰ একত্ৰিত কৰি ইউনিফাইড এটা হেৰি কৰিলে গতিকে সেইটোৱেই কথা নিশ্চয় খুব সুন্দৰকৈ কথা ক'লে আপুনি সুন্দৰকৈ ব্যাখ্যাটো আগবঢ়ালে সকলোৱে ৰতন টাটাৰ সম্পৰ্কত এই মহান উদ্যোগপতিগৰাকীৰ সম্পৰ্কত খুব সুন্দৰ ব্যাখ্যা আগবঢ়ালে আমি নজনা কথাও বহু দৰ্শকসকলক কৰোঁ যে ৰতন টাটা আৰম ব্যক্তিজন ধন্যবাদ জনাইছোঁ আমি সকলোকেই আৰু ইয়াৰ লগে লগে আজিলৈ সবিশেষৰ পৰা মই প্ৰাঞ্জল ফুকনে বিদায় লৈছোঁ ধন্যবাদ